হেল্ল' গাইজ, গুড ইভিনিং। মই যিহে আপোনালোক সকলোকে মোৰ চেনেল শিক্ষামনিকেশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু মই আজি ঘৰত থকা প্ৰায় ছদিন হৈছে, বহুদিনৰ মূৰত ঘৰত এইদৰে আছোঁ। প্ৰায় 2.5 বছৰমানৰ পাছত ঘৰত থকাকৈ আহিবলৈ সময় সুবিধা নিমিলেই, কাৰণ আমি একদম ছিংগল ফেমিলিত আছিলোঁ। এতিয়া আমাৰ কি হৈছে, জইণ্ট ফেমিলি হ'ল। শাহুমাহঁত চব মানে আমাৰ গোলাঘাটৰ ঘৰলৈ আহিলে। এতিয়া ইমান বিশেষ প্ৰব্লেম নহয় যিহেতুকে ঘৰত সকলোবোৰ আছে। আগতে আমি ছিংগলকৈ আছিলোঁ, সেইবাবে অকণমান অসুবিধা হয় থাকিবলৈ, কাৰণ আমাৰ লগত আইতা থাকে। গতিকে এতিয়া আমি ঘৰতে আছোঁ, আমি নহয় মই আছোঁ ঘৰতে। এইফালে মায়ে তাত বহুত ব্যস্ত, আমি যিহেতুকে গাঁৱত বাস কৰোঁ গতিকে সেইসমূহটো আমাৰ থাকিবই। আৰু যিয়ে জানে নিজৰ কামখিনি নিজে কৰি ল'ব পাৰিলে ভাল নহয় জানো, মই অলপ চলপ জানো বাৰু তাঁত ব'বলৈ, ইমান ভালকৈ নহয় আৰু, তথাপিও জানো। প্ৰতিটো কামৰে অলপ অলপকৈ প্ৰত্যেকটো কামেই জানো। এফালে মায়ে বৈ আছে, আৰু এতিয়া মা আৰু মই যাবলৈ ওলাইছোঁ মানে এই আমাৰ ওচৰতে বৌ এজনীৰ ঘৰলৈ। বৌয়ে মোক অহা দেখি তেওঁ মাতিলে আহিবা বুলি, সেইকাৰণে তেওঁলোকৰ ঘৰলৈ যাবলৈ ওলাইছোঁ। আৰু কিনো হৈছে মানে কিনো হৈছে বুলি নহয়, আচলতে বাৰিষাৰ বতৰ আমাৰ অসমত আৰু একদম বৰষুণ বৰষুণ বৰষুণ, বিৰাট বৰষুণ। বৰষুণৰ পৰা মানে ৰক্ষাই নাই, বহুত দিন হৈ গ'ল বৰষুণেই দি আছে। আৰু এতিয়া আমি যিহেতুকে যাবলৈ ওলাইছোঁ, সেইকাৰণে আটাইবিলাক বন্ধ কৰি মেলি থৈ যাওঁ। বান্দৰৰ উপদ্ৰৱ বহুত বেছি ইয়াত, যথেষ্ট বান্দৰ আমাৰ ৰঙাগড়াত। মোৰ এটা বহুত বেছি মানে ডাঙৰ প্ৰব্লেম হৈছে, কি হৈছে জানেনে, মোৰ বহুত বেছি হেয়াৰ ফল হৈছে, একদম টপা হৈ গৈছোঁ আগফালে চুলি। আৰু চুলিখিনি আচলতে মোৰ ফাৰ্ষ্ট টাইম কি আছিলে, মোৰ চুলি ঠিকে আছিলে, যথেষ্ট মুঠাটো ডাঠ আছিলে আৰু ভাল আছিলে, আৰু ইমান বেছি এনেকুৱা টাইপৰ নাছিলে মানে। কিন্তু মই মোৰ নিজৰ আচলতে নিজৰ ভুল, চুলিখিনি হেয়াৰ স্মুথনিং কৰিছিলোঁ। তাৰপাছত স্পা যদিও মই কৰি আছোঁ, তথাপিও মোৰ চুলিখিনি মানে অৱস্থা একেবাৰে ইয়াৰ দেখিছেই, অৱস্থা নাইকিয়া হৈ গ'ল। আৰু ৰিবণ্ডিং কৰিম বুলি ভাবিছোঁহে, টাইমবোৰ মিলাবকে পৰা নাই। আৰু মেইন কথাটো কি হ'ল, গৰম দিন আহি গ'লত মই মানে গৰমতেই স্মুথনিং কৰিছিলোঁ। গৰম দিন আহি যোৱাৰ লগে লগে প্ৰায় মিৰা মিৰা খোবা বন্ধা হ'ল, সেইকাৰণে বেছি চুলিখিনি আগতে মানে যিটো নেচাৰেল মানে ৰিয়েল চুলি আছিলে সেই চুলিখিনিতকৈ এতিয়া বেছি অলপ বেয়া হৈ গ'ল। আকৌ এবাৰ কৰিব লাগিব, কিন্তু মোৰ যে বেছি পৰিমাণে হেয়াৰ ফল হৈছে সেইকাৰণে আকৌ ভাবিছোঁ কি জানো টপা হৈছে, টপা হ'বলৈ কি হ'ব। কাৰোবাৰ হেয়াৰ ফল হয়নে আপোনালোকে কমেণ্ট কৰি জনাবচোন, মোৰ কিন্তু যথেষ্ট পৰিমাণৰ হৈছে। মানে মোৰ চুলি ফণিয়াবলৈ একদম ভয় লগা হৈ গৈছে, কাৰণ ইমানেই বেছি চুলি ফৰে, একমুঠা একমুঠা চুলি ফৰে যেতিয়াই মই চুলি ফণিয়াওঁ। তথাপিও এতিয়া গৰম উঠি আছে, যদিও বতৰ সেমেকা গৰম উঠিছে যদিও মই মানে চুলিখিনি বহুত দিন মেলা নাই কাৰণে এতিয়া মেলিবলৈ লৈছোঁ। আৰু এইয়া হৈছে আমাৰ ঘৰলৈ সোমাই অহা ৰাস্তাটো, একদমেই দূৰলৈকে আছে। যিহেতুকে গাঁৱৰ পৰিৱেশ সেইকাৰণে চাৰিওফালে মাত্ৰ সেউজীয়া। কি হৈছে যদিও বা গাঁৱত বহুত বেছি মানে অলপ প্ৰব্লেম হয়, কাৰণ আমি আমাৰ ঘৰটো এতিয়া বৰ্তমান যোনখিনিত আছে তাতে অলপ মানে ঠাইবিলাকৰ যথেষ্ট অভাৱ, খুব জাগা কম, মানে একদম আমি ৱেষ্ট যিবিলাক বস্তু হয় শাক পাচলিৰ বাকলিৰ পৰা ধৰি এইবোৰ যিবোৰ আৱৰ্জনা সেইবোৰ পেলাবলৈও মানে জাগা নোহোৱাৰ নিচিনা, মানে একদম যেনে তেনে। আৰু সবফালে ঘৰে আৱৰি আছে, চব ঘৰবোৰ কিমান আমাৰ মানে এইফালে ঘন চুবুৰি হয়, এইফালে দেখা পাইছে আমাৰ ঘৰৰ লগতে লাগি আছে, সেইটো ছাইডেও আছে, মানে চাৰিওফালে কেৱল ঘৰ, সেইকাৰণে আমাৰ মানে জাবৰ জোথৰবোৰ পেলাবলৈ অলপ অসুবিধা হয়। তেনেকৈ আৰু উপায় নাই, চলিবলগীয়া হৈছে। আৰু আচলতে আমাৰ ঘৰ ইয়াত প্ৰথম অৱস্থাত ইয়াত নাছিলে, আমাৰ ঘৰ আগলৈ আছিলে, এতিয়া ইয়ালৈ অনা হ'ল যদিও ঘৰ সিফালৰ পৰা বনাই আহি থকা হৈছে, কমপ্লিট হোৱাগৈ নাই, অলপ অলপকৈ বনাই থকা হৈছে। এতিয়া পাকঘৰ বনাই আছে, পাকঘৰ হোৱাৰ পাছত বাকীখিনি কাম কৰিব আৰু লাহে লাহে। মাক তাঁত বোৱাৰ পৰা মই লৈ আহিছোঁ। মা আচলতে হেৰি মানে কি হয়, আমাৰ অকল খেতি আছে, মাৰ ঘৰত অকল খেতি কৰে, কোনো আমাৰ ঘৰত চাকৰি বাকৰি বুলিবলৈ নাই, খেতিয়ক মানুহ আমি।
গতিকে মাহত খেতিলৈ যাবলগীয়া হয়, ঘৰৰ গোটেই কামখিনি কৰিবলগীয়া হয়, সেইকাৰণে সময়বোৰ প্ৰায় মানে নিমিলে আৰু। এইকণ সময় পাইছিলে মায়ে তাঁত বোৱাত ব্যস্ত হৈছিলে, কিন্তু এতিয়া মই বৌজনীয়ে মাতাৰ কাৰণে মাকো লগতে লৈ আহিলোঁ। মই এতিয়া মানে কি হয়, আগৰ কথাটো বেলেগ, এতিয়া বিয়া পতাৰ পাছত যদিও মানে ওচৰতে হয় তথাপিও কিবা শুকুজা লাগে অকলে আহিবলৈ, সেইকাৰণে মাক লৈ আহিছোঁ। মামা কি ক'বা কোৱা, মোৰ মাক কেনেকুৱা লাগিছে বাৰু কওকচোন কমেণ্ট কৰি কোৱা। মই ভিডিঅ' চিডিঅ' চাবলৈ মানুহক আৰু আচলতে মাহঁতৰ সিমান বিশেষ মানে এইবিলাকত সিমান এক্টিভ নহয় ন, সেইকাৰণে অকণমান লাজ কৰিছে আৰু। বাৰু গৈ থাকোচোন বলক। এইফালে অৰ্ণৱ বেটা কি আনিব, এই কিজনী আমি আচলতে নোকোৱাকৈ এযোৰ কালি অহা কথা আছিলে, এজনীয়ে হৈ গৈছে, এজনী বৈ মাতিছিলে কৈছিলোঁ, এয়া মণিকা নব, এইফালে আছে বৰমাজনী, আৰু সেইজনী সেইফালে সোমাই গৈছে এজনী মোৰ বৰ্তা ছোৱালী বা। এখেত কোন হয়, অঁ এখেতো তেওঁলোকৰ আলহী হয় দেই, দেখুৱাই দিছোঁ। বজনী ঘৰত চাহ দিলে, আমি চাহ তাহ খাই মেলি ঘৰলৈ আহিবলৈ ওলাইছোঁ আৰু। আপোনালোকক গোটেইখিনি দেখুৱাব পৰা নহ'ল, মোৰ এটা বিশেষ ফোন আহিলে, সেইকাৰণে মই মানে গুচি আহিবলগীয়া হ'ল। আৰু এতিয়া ঘৰৰ ৰাতিৰ খানাৰ কাৰণে ৰেডি হৈছোঁ আৰু কি কি আছে আপোনালোকক দেখুৱাওঁচোন আহক। এয়া ইয়াতে আছে বাটৰ মাছ আৰু ৰৌ মাছ, আৰু এই মাছখিনি মই এতিয়া ফ্ৰাই কৰিবলৈ লৈছোঁ। এয়া কেৰাহী এখন গৰম কৰি ইয়াতে জোখ অনুযায়ী তেল দিছোঁ, আৰু এই তেলখিনি ভালকৈ গৰম হ'লে মাছখিনি মই ফ্ৰাই কৰি ল'ম। এয়া তেল গৰম হৈ গৈছে দেখা পাইছে, আৰু এতিয়া ইয়াতে এয়া মাছখিনি দি দিছোঁ, আৰু এইখিনি মই হাফ ফ্ৰাই কৰিম, যিহেতুকে এইখিনি মাছৰ আঞ্জা বনোৱা হ'ব, সেইকাৰণে একদম সম্পূৰ্ণকৈ ফ্ৰাই কৰা নহ'ব, ইয়াতে হাফ ফ্ৰাই কৰি ল'ম। আৰু এয়া মাছৰ আঞ্জা বনাবৰ কাৰণে ইয়াতে লৈছোঁ, এয়া ডাঙৰ চাইজৰ এটা আলু মই ৰুকনি দি লৈছোঁ, আৰু এয়া লৈছোঁ মিডিয়াম চাইজৰ এটা পিঁয়াজ, আৰু ইয়াতে আছে আদা নহৰু আৰু জলকীয়াৰ দুচামুচ পেষ্ট, আৰু এইফালে আছে এয়া তিনিটা ডাঙৰ চাইজৰ বিলাহী। আৰু এইখিনি মাছ ফ্ৰাই কৰা হৈ গৈছে, আৰু এতিয়া বলকচোন আমি ৰেচিপিটোৰ ফালে আগবাঢ়োঁ। চাওক উতল আহিলে, আৰু এতিয়া ইয়াতে দি দিয়া হৈছে ফ্ৰাই কৰি থোৱা মাছ। মোৰ এফালে মাছৰ আঞ্জা হৈ আছে, আৰু এয়া মায়ে ৰান্ধিলে মাংস, মাংস ৰন্ধা হৈ গ'ল, ভাতো ৰান্ধিলে, আৰু এতিয়া মাছৰ আঞ্জাখন হ'লে আমি ভাত খাব পৰা ৰেডি হৈ যাব। চাওক কিমান ধুনীয়া হৈছে, খাবলৈ কিমান টেষ্টি হ'ব আপোনালোকে দেখিয়ে গম পাইছে, কমেণ্ট কৰি ক'ব মায়ে বনোৱা খাই কোনে কোনে ভাল পায়।
আৰু এইয়া মোৰ মাছৰ আঞ্জাখন ৰেডি হৈ গ'ল। একেবাৰেই সাধাৰণভাৱে বনোৱা হৈছে, মাত্ৰ বেছি সময় আমি উতলিবলৈ দিছোঁ, কাৰণ উতলিলে ইয়াৰ যিটো ৰস হয় সেই ৰস ওলাব। আৰু ভাতৰ থালিখন দেখাম বাৰু, বৰ বিশেষ একো নাই, বৰ বেছি আইটেম হ'লে আজিকালি খাই বৰ ভাল নোপোৱা হ'লোঁ, সেইকাৰণে মাত্ৰ দুবিধ। গতিকে এয়া মাছৰ আঞ্জাখন কেনেকুৱা লাগিলে জনাব আকৌ দেই, নজনাকৈ নাথাকিব। মোৰ ৰেচিপি তৈয়াৰ হৈ গ'ল আৰু ভাত খাব পৰা হৈ গ'ল। এতিয়া আমি ভাত খাই লওঁ। ভিডিঅ'টো ইমানেই আছিলে, ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব। তেতিয়াহ'লে আজিলৈ বাই বাই।